নমস্কাৰ দৰ্শকবিন্দ আগৰ আলোচনাত কেন্দ্ৰীয় সমস্যাসমূহৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ অৰ্থনীতি এখনৰ কেন্দ্ৰীয় সমস্যাৰ বিষয়ে তাত প্ৰধানত যিখিনি পৰম্পৰাগত সমস্যা সেই বিষয়ে আলোচনা কৰা হৈছিল আজি দ্বিতীয় ভাগত আমি এই সমস্যাবিলাকৰ অৰ্থাৎ কি উৎপাদন কৰা হ'ব কিদৰে উৎপাদন কৰা হ'ব কাৰ বাবে উৎপাদন কৰা হ'ব এই সমস্যা তিনিটাৰ বিভিন্ন অৰ্থনৈতিক পদ্ধতিত কি ধৰণে সমাধান আগবঢ়োৱা হৈছে সেই বিষয়ে আলোচনা কৰা হ'ব চমুকৈ আৰু লগতে আধুনিক অৰ্থনীতি এখনে কি কি ধৰণৰ সমস্যাত আলোকপাত কৰিবলগীয়া হয় বা বৰ্তমান আধুনিক অৰ্থনীতিয়ে কি ধৰণৰ সমস্যাৰ মুখামুখি হৈছে সেই বিষয়ে চমুকৈ আলোচনা কৰে সন্তুষ্টি কিদৰে বৃদ্ধি কৰিব পাৰি বা সন্তুষ্টি কিদৰে সৰ্বোচ্চ কৰিব পাৰি সেইটোৰ ওপৰতে এই প্ৰশ্নবিলাকৰ উত্তৰটোও নিৰ্ভৰ কৰে এতিয়া কি ধৰণে এই সমস্যাকেইটা সমাধান কৰা হ'ব সেইটোও নিৰ্ভৰ কৰে বেলেগ বেলেগ অৰ্থনীতিৰ ক্ষেত্ৰত বেলেগ বেলেগ ধৰণে আৰু তেতিয়াই আমাৰ আন এটা দিশ আহি পৰে সেই দিশটো হৈছে যে অৰ্থ আৰ্থিক ব্যৱস্থা বা অৰ্থনৈতিক ব্যৱস্থা ইংৰাজীত যাক কোৱা হয় ইকনমিক ছিষ্টেম ব্যৱস্থা আৰ্থিক ব্যৱস্থা বা ইকনমিক ছিষ্টেম এই ছিষ্টেমটো আচলতে আমি নিৰ্বাচন কৰি ল'বলগীয়া হয় বা পচন্দ কৰিবলগীয়া হয় দেশত সাধাৰণতে তিনি ধৰণৰ আৰ্থিক ব্যৱস্থাৰ বিষয়ে কোৱা হয় এটা হৈছে পুঁজিবাদ কেপিটেলিজিম আন এটা হৈছে সমাজবাদ ছ'চিয়েলিজিম এই শব্দ দুটা আমাৰ তেনেই চিনাকি ইয়াৰ মাজত আন এটা শব্দ হৈছে মিশ্ৰ অৰ্থনীতি মিশ্ৰ অৰ্থনীতি এতিয়া কোনখন দেশে কোনটো ব্যৱস্থা ল'ব সেইটো দেশৰ শাসনকৰ্তাৰ ওপৰত নিৰ্ভৰ কৰে বহু পৰিমাণে ই ৰাজনীতিৰ লগতো জড়িত সেইকাৰণে অৰ্থনীতি বিজ্ঞানক এই সময়ত ৰাজনীতি বিজ্ঞানৰ লগত একেলগেই ধৰি লোৱা হৈছিলে আৰু পলিটিকেল ইকনমি বুলি কোৱা হৈছিলে এতিয়া দেশৰ চৰকাৰে কোন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব তাৰ ওপৰত নিৰ্ভৰ কৰিব আমাৰ আগৰ তিনিটা সমস্যা অৰ্থনীতিৰ মূল তিনিটা সমস্যাৰ উত্তৰ কেনেদৰে আহিব প্ৰথমটো পুঁজিবাদ কাপিটেলিজিম পুঁজিবাদৰ কিছু নিজা বৈশিষ্ট্য আছে পুঁজিবাদ সাধাৰণতে কোৱা হয় যে পুঁজিবাদত চৰকাৰৰ ৰোল বা চৰকাৰৰ যিটো ভূমিকা সেই ভূমিকা যথেষ্ট কম থাকে পুঁজিবাদত মুক্ত অৰ্থনীতিৰ লগত ৰিজাব পাৰি বা বজাৰ অৰ্থনীতিৰ লগত ৰিজাব পাৰি পুঁজিবাদত গ্ৰাহকৰ যিটো সাৰ্বভৌমত্ব তাক স্বীকাৰ কৰি লোৱা হয় গতিকে উৎপাদন কি কি কৰা হ'ব সেইটো নিৰ্ধাৰণ কৰিব বজাৰে ব্যক্তিগত খণ্ডই বজাৰ বুলি কওঁতে আমি কৈছোঁ যে য'ত ক্ৰেতা আৰু বিক্ৰেতা দৰ দ্ৰব্য সেৱা এইকেইটা লগ লাগে বজাৰ বুলি ক'লে এনেকুৱা নহয় যে নিৰ্দিষ্ট এঠাইত বহিব লাগিব বজাৰ যিকোনো ক্ষেত্ৰতে হ'ব পাৰে য'তে ত'তেই হ'ব পাৰে সেইটো আমাৰ এতিয়া সকলোৰে অভিজ্ঞতাও আছে যিহেতু আমি এতিয়া অনলাইন শ্বপিঙো কৰোঁ গতিকে আমি জানো যে বজাৰ য'তে ত'তে হ'ব পাৰে কিন্তু তাত কি লাগিব ক্ৰেতা বিক্ৰেতা লাগিব আৰু বস্তু দৰ নিৰোধ নিৰূপণ হ'ব লাগিব গতিকে পুঁজিবাদৰ ক্ষেত্ৰত দৰ প্ৰকল্প বুলি কথা এটা আহে যাক প্ৰাইচ মেকানিজিম বুলিও কোৱা হয় দৰ প্ৰকল্প আৰু ইয়াত গ্ৰাহকেই বেছি প্ৰভাৱ খটুৱাব পাৰে গতিকে ইয়াত গ্ৰাহকৰ স্বাধীনতা থাকে বজাৰৰ সম্পূৰ্ণভাৱে মুকলি স্বাধীনতা থাকে আগতে কোৱা হৈছিলে লেছে ফেয়াৰ লেছে ফেয়াৰ শব্দটো ইউজ কৰা হৈছিলে ইংৰাজীত ইয়াৰ অৰ্থ হৈছে যে মুক্তভাৱে বজাৰ থাকিব গ্ৰাহকৰ স্বাধীনতা থাকিব তাত দেশ বা শাসনকৰ্তাই বিশেষ প্ৰভাৱ পেলাব নোৱাৰিব গতিকে কি কি উৎপাদন কৰা হ'ব কিদৰে কৰা হ'ব কিমান পৰিমাণত কৰা হ'ব কাৰণ কিমান পৰিমাণত কৰাটো এটা সমস্যা তাৰ কাৰণে কৰা হ'ব এতিয়া আমি আমাৰ দেশখনে যেতিয়া বস্তু উৎপাদন কৰে চৰকাৰে এইটোও চাই যে আমি অকল গাড়ীকেই উৎপাদন নকৰোঁ কাৰণ দুখীয়া মানুহৰ কাৰণে গাড়ীটো মুখ্য বিষয় নহ'বও পাৰে দুখীয়া মানুহৰ কাৰণে কি বস্তু লাগিব মধ্যমীয়া আয়ৰ মানুহখিনিৰ কাৰণে কি বস্তু লাগিব বিভিন্ন আয় শ্ৰেণীৰ লোক থাকে দেশ এখনত আৰু সকলোৰে কথা ভাবি সকলোৰে ক্ৰয় ক্ষমতা বা কিনিব পৰা ক্ষমতাৰ কথা ভাবিহে বস্তু উৎপাদন কৰিব কিন্তু এতিয়া যেতিয়া পুঁজিবাদ আহিব পুঁজিবাদৰ ক্ষেত্ৰত বজাৰত যি চাহিদা বস্তুৰ চাহিদা থাকিব সেই বস্তুৰহে উৎপাদনৰ ওপৰত উৎপাদকে অধিক গুৰুত্ব দিব তাত কেন চৰকাৰৰ কোনো নিয়ন্ত্ৰণ নাথাকিব তাৰ ওলোটাটো হৈছে সমাজবাদ সমাজবাদ আমি এসময়ত জানিছিলোঁ ছভিয়েট ৰাছিয়াত সমাজবাদ অথবা চীন দেশৰ কথাও আমি জানো তাত কেন্দ্ৰীয়ভাৱে পৰিকল্পনা থাকে আৰু কেন্দ্ৰীয়ভাৱে যি শাসনকৰ্তা থাকে বা পৰিকল্পনা থাকে তেওঁলোকে কি কি উৎপাদন হ'ব কেনেদৰে হ'ব আৰু কাৰ কাৰণে উৎপাদন কৰা হ'ব এই তিনিওটা প্ৰশ্নৰ উত্তৰ দিয়ে বা এই তিনিওটা প্ৰশ্নৰ উত্তৰ নিৰ্ধাৰণ কৰে চৰকাৰখনে বা কেন্দ্ৰীয়ভাৱে কৰা পৰিকল্পনাই তাত ব্যক্তিগতভাৱে কাৰোবাৰ ইচ্ছা অনিচ্ছা অভাৱ ইত্যাদিৰ ওপৰত প্ৰভাৱ নাথাকে বা ক্ৰেতাই বা গ্ৰাহকে তাত প্ৰভাৱ পেলাব নোৱাৰে বজাৰে প্ৰভাৱ পেলাব নোৱাৰে এই দুয়োটাৰে সংমিশ্ৰণত যি অৰ্থনীতি গঢ়ি উঠিল সেই অৰ্থনীতিয়ে হৈছে মিশ্ৰ অৰ্থনীতি যাক ভাৰত উপযুক্ত একজাম্পল বুলি কোৱা হয় মিশ্ৰ অৰ্থনীতিৰ মিশ্ৰ অৰ্থনীতিত কি থাকিব সাধাৰণতে দুটা বস্তু থাকিব এই দুটা বস্তু হৈছে কি যে ব্যক্তিগত খণ্ড আৰু ৰাজহুৱা খণ্ড প্ৰাইভেট চেক্টৰ পাব্লিক চেক্টৰ চ' ৰাজহুৱা খণ্ডত চৰকাৰী যিটো চৰকাৰৰ নিয়ন্ত্ৰণ বা চৰকাৰে উৎপাদন কৰিব আৰু ব্যক্তিগত খণ্ডত কিছু পৰিমাণে থাকিব যিবিলাক ব্যক্তিগতভাৱে ব্যক্তিয়ে বা অনুষ্ঠানে উৎপাদন কৰিব এই দুটা মিলি পেলাই মিশ্ৰ অৰ্থনীতি গঢ় লৈ উঠিছে মিশ্ৰ অৰ্থনীতিত কি উৎপাদন কৰা হ'ব কেনেদৰে উৎপাদন কৰা হ'ব কাৰণে উৎপাদন কৰা হ'ব সেইটো নিৰ্ধাৰণ কৰা হয় দুইটা খণ্ড মিলি অৱশ্যে এনেকুৱা নহয় যে সমাজবাদত থকাৰ দৰে পৰিকল্পনা মিশ্ৰ অৰ্থনীতিটো থাকে পৰিকল্পনা চৰকাৰে কৰিব পাৰে আৰু ব্যক্তিগত খণ্ডৰ ওপৰত চৰকাৰৰ কিছু পৰিমাণে হ'লেও নিয়ন্ত্ৰণ থাকে অৰ্থাৎ ব্যক্তিগত খণ্ডৰো কি উৎপাদন কৰা হ'ব কাৰ কাৰণে কৰা হ'ব কিমান কৰা হ'ব তাত চৰকাৰৰ কিছু নিয়ন্ত্ৰণ থাকে যিয়েই নহওক আমি দেখিলোঁ তিনিটা অৰ্থনৈতিক ব্যৱস্থাত বা তিনিটা অৰ্থনৈতিক পদ্ধতিত বেলেগ বেলেগ ধৰণেৰে কি উৎপাদন হ'ব কিমান হ'ব কাৰ কাৰণে হ'ব সেইটো নিৰ্ধাৰণ কৰা হয় এইখিনি আমাৰ পৰম্পৰাগতভাৱে যিখিনি আমাৰ অৰ্থনীতি বিজ্ঞানৰ প্ৰধান সমস্যা বুলি কোৱা হয় এই সমস্যাখিনি আলোচনা কৰা হয় কিন্তু এতিয়া আধুনিক অৰ্থনীতি এখনৰ সমস্যা ইয়াতেই সীমিত হৈ নাথাকে আমি দেখিবলৈ পাইছোঁ যে আমাৰ যি সম্পদ আছে যি সীমিত সম্পদ এই সীমিত সম্পদৰ কেৱল আৱণ্টন কৰাৰ পচন্দই এটা সমস্যা নহয় অথবা এই সম্পদ পূৰ্ণভাৱে প্ৰয়োগ কৰাটোৱেই এটা সমস্যা নহয় এই সম্পদ সমৃদ্ধ কৰাটো বা বঢ়োৱাটো বৃদ্ধি কৰোৱাটো এটা অৰ্থনীতি এখনৰ কাৰণে ডাঙৰ সমস্যা গতিকে আৱণ্টন পূৰ্ণ প্ৰয়োগ সমৃদ্ধি এই সকলোৰে পিছত আৰু এটা বস্তু আহে সেইটোক আমি কওঁ যে অৰ্থনৈতিক উন্নয়ন কি ধৰণে অৰ্থনৈতিক উন্নয়ন সাধন কৰিব পৰা যায় সেইটো এটা আজিৰ অৰ্থনীতিৰ কাৰণে আধুনিক অৰ্থনীতিৰ কাৰণে এটা প্ৰধান সমস্যা এতিয়া আমি এনেকৈও ক'ব পাৰোঁ যে সমৃদ্ধিৰ পিছতনো আৰু উন্নয়ন কি আছে সমৃদ্ধি আৰু বৃদ্ধি আমি যদি কওঁ অৰ্থনৈতিক সমৃদ্ধি বা সম্পদ বৃদ্ধি কৰা অৰ্থনৈতিক সমৃদ্ধি আহৰণ কৰাটো এখন দেশৰ বা এখন অৰ্থনীতিৰ মূল এটা বিষয় আৰু কি ধৰণে সমৃদ্ধি আহৰণ কৰিব পাৰি যাক আমি ইংৰাজীত গ্ৰ'থ বুলি কওঁ গ্ৰ'থ ৰেট এতিয়া আমি সকলো ধৰণৰ অৰ্থনৈতিক কথা বতৰাত বা ৰাজনৈতিক কথা বতৰাতো গ্ৰোথৰ কথা কোৱা আমি শুনো যে অৰ্থনৈতিক সমৃদ্ধি বা গ্ৰ'থ সমৃদ্ধিয়েই শেষ কথা কিন্তু নহয় কিয়নো সমৃদ্ধিৰ পিছত আৰু এটা দিশ থাকে সমৃদ্ধি হৈছে যে আমাৰ যিটো নেশ্যনেল ইনকাম বা জাতীয় আয় আছে বা যিটো সম্পদ আছে সেই সম্পদটো কিদৰে বঢ়াব পৰা যায় এইটো হৈছে বৃদ্ধি ইনক্ৰিজ ইন নেশ্যনেল ইনকাম ইজ ইকনমিক গ্ৰ'থ অৰ্থনৈতিক সমৃদ্ধি হৈছে যে সম্পদৰ বৃদ্ধি আয়ৰ বৃদ্ধি মানুহৰ যিটো জনমূৰী আয় তাৰ বৃদ্ধি কিন্তু বৃদ্ধি হ'লেই নহ'ব আমাক কি লাগিব উন্নয়ন বা বিকাশ লাগিব তেনেহ'লে বৃদ্ধি আৰু বিকাশৰ মাজত কি পাৰ্থক্য আহিলে বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত দেখা যায় বিকাশ বা উন্নয়নৰ লগত বৃদ্ধি লাগিবই বৃদ্ধি থাকিবই বৃদ্ধিৰ বাহিৰেও আন কিছু কথা থাকে সেইটো হৈছে পৰিৱৰ্তন পৰিৱৰ্তন কি এই পৰিৱৰ্তন হ'ব লাগিব সামাজিক ক্ষেত্ৰতো সামাজিক ক্ষেত্ৰৰ কেইটামান ক্ষেত্ৰ কেইটামান নিৰ্দিষ্ট বিষয় আমি বাছি লওঁ সেইকেইটা হৈছে শিক্ষা শিক্ষাৰ যদি প্ৰসাৰ নহয় তেনেহ'লে আমাৰ যি সমস্যা আছে যে সীমিত সম্পদ সেই সীমিত সম্পদ কিদৰে ব্যৱহাৰ কৰিব পাৰি সেই জ্ঞান হয়তো আমি আহৰণ কৰিব নোৱাৰোঁ সেইকাৰণে আমাক শিক্ষাৰ প্ৰসাৰ আৰু প্ৰচাৰ এইটো বস্তুৰ প্ৰয়োজনীয়তা আহি পৰে শিক্ষাৰ লগতে দ্বিতীয় এটাত পৰিৱৰ্তন আনিব বিচৰা বা প্ৰয়োজন হয় সেইটো হৈছে স্বাস্থ্য যদিহে স্বাস্থ্য নাথাকে তেনেহ'লে উৎপাদন নহয়গৈ ভাল কাৰণ শ্ৰমিকৰ বা মানুহ হিচাপে আমাৰ যি উৎপাদিকা শক্তি এই শক্তিৰ দুটা চালিকাকাৰক থাকে এটা হৈছে শিক্ষা আনটো হৈছে স্বাস্থ্য সুস্বাস্থ্য যদি জনসাধাৰণৰ নাথাকে তেনেহ'লে দেশৰ সম্পদ বৃদ্ধি কৰিব নোৱাৰি সেইকাৰণেই এই দুটা ক্ষেত্ৰত এতিয়া দেখিবলৈ পোৱা যায় প্ৰত্যেকখন অৰ্থনীতিয়ে চেষ্টা কৰে কিদৰে শিক্ষা শিক্ষিতৰ হাৰ বৃদ্ধি কৰিব পাৰি কিদৰে বিভিন্ন দিশৰ শিক্ষা সম্প্ৰসাৰণ কৰিব পাৰি কাৰণ শিক্ষাই মানুহক শিক্ষিত কৰে আৰু শিক্ষাই মানুহৰ ভিতৰত থকা যিটো দক্ষতা তাক বিকাশ বিকশিত হোৱাত সহায় কৰে সেইকাৰণে স্কিলৰ কথা কোৱা হয় স্কিল ডেভেলপমেণ্টৰ কথা কোৱা হয় যিটো দক্ষতা আছে তাৰ উন্নয়নৰ কথা কোৱা হয় গতিকে পৰিৱৰ্তনৰ ক্ষেত্ৰত শিক্ষা স্বাস্থ্য আৰু কি লাগিব যে লিংগ সমতা লাগিব এতিয়া লিংগ সমতা বা জেণ্ডাৰ ইকুৱেলিটি দেখা যায় যে আমাৰ দেশৰ অৰ্থনৈতিক কাম কাজৰ ক্ষেত্ৰত মেল পপুলেশ্যন বা পুৰুষৰ যিখিনি অৰিহণা তাৰ সমানে সমানে মহিলাৰ অৰিহণা আছেনে নাই যদিহে লিংগ সমতা নাথাকে তেতিয়াহ'লে দেশৰ আধা মানুহৰ উৎপাদিকা শক্তিক অৰ্থনৈতিক সমৃদ্ধি বা বিকাশৰ ক্ষেত্ৰত ব্যৱহৃত নহয় গতিকে বিকাশ লাভৰ কাৰণে আমাক শিক্ষাৰ লগতে স্বাস্থ্যৰ লগতে লিংগ সমতাও লাগে অৰ্থাৎ পুৰুষৰ লগে লগে মহিলায়ো যাতে উৎপাদনৰ ক্ষেত্ৰত অৰ্থনৈতিক উৎপাদনৰ ক্ষেত্ৰত সমানে অৰিহণা আগবঢ়াব পাৰে সেই দিশটোৰ ওপৰত আমি চকু ৰাখিবলগীয়া হয় গতিকে এইকেইটা ক্ষেত্ৰতেই নহয় ইয়াৰ লগতে আৰু কিছু থাকে সেইটো হৈছে কি আমাৰ জীৱন ধাৰণৰ মান ষ্টেণ্ডাৰ্ড অৱ লিভিং অৱ দ্য পপুলেশ্যন উন্নত হ'লনে নাই আগৰ নিচিনাকৈ আমাৰ তিনিটা প্ৰধান আমাৰ অভাৱ থাকে অন্ন বস্ত্ৰ আৰু বাসস্থান তাৰ উপৰিও আনবিলাক সা সুবিধা আমাৰ আছেনে নাই যেনে বিশুদ্ধ খোৱাপানী যেনে পয় প্ৰণালী ব্যৱস্থা কেনেকুৱা অনাময় ব্যৱস্থা কেনেকুৱা এতিয়া যে আমাৰ শৌচাগাৰ নিৰ্মাণৰ কথা কোৱা হৈছে নলা নৰ্দমা নিৰ্দা নিৰ্মাণৰ কথা কোৱা হৈছে বাট পথ নিৰ্মাণৰ কথা কোৱা হৈছে এই গোটেইখিনি সা সুবিধা থাকিলেহে পৰিৱৰ্তন সম্ভৱ হয় এই পৰিৱৰ্তনে দেশলৈ আৰ্থিক বিকাশ আনে আৰু আৰ্থিক বিকাশ অনাটো অৰ্থনৈতিক সমস্যাৰ ভিতৰত অন্যতম এইখিনি অহাৰ পিছতো কিন্তু আৰু এটা প্ৰশ্ন আধুনিক অৰ্থনীতিৰ কাৰণে ৰৈ ৰৈ যায় আধুনিক অৰ্থনীতি এখনে কেৱল সমৃদ্ধি আনিলেই নহ'ব কেৱল বিকাশ আনিলেই নহ'ব কি আনিব লাগিব আল্টিমেট যোনটো সমস্যা আমাৰ যিটো সমস্যাক এতিয়া অধিক গুৰুত্ব দিয়া হৈছে সেই সমস্যাটো হৈছে কি যে আমাৰ পৰিৱেশ সুৰক্ষিত হৈছে নে নাই পৰিৱেশ সুৰক্ষা পৰিৱেশ সুৰক্ষাক কিয় প্ৰয়োজন হয় যে পৰিৱেশেহে আমাক সম্পদ দিছে সম্পদে আমাৰ অভাৱ পূৰণ কৰিছে আৰু অৰ্থনৈতিক সমস্যা সমাধান কৰিছে গতিকে আমাক যিখিনি প্ৰকৃতিয়ে দিয়া সম্পদ সেইখিনি আমি সুৰক্ষিত কৰিব পাৰিছোঁ নে নাই সেইখিনিৰ অপব্যৱহাৰ হৈছে নেকি অব্যৱহাৰ হৈছে নেকি বা ব্যৱহাৰ নোহোৱাকৈ আছে নেকি অথবা আমি যে ক'লোঁ অলপ আগতে উন্নয়ন বা বিকাশ এই উন্নয়ন আৰু বিকাশৰ আহৰণৰ কাৰণে আমি পৰিৱেশ বিনষ্ট কৰিছোঁ নেকি আমি বন বননি ধ্বংস কৰিছোঁ নেকি যদি কৰিছোঁ তেতিয়া কিন্তু সেইটো অৰ্থনীতিখনৰ প্ৰতিকূলে যাব সেইটো অনুকূলে নাযাব পৰিৱেশ সুৰক্ষাৰ ক্ষেত্ৰত আমি প্ৰকৃতিয়ে আমাক যিবিলাক সম্পদ দিছে যেনে খনিজ সম্পদ আমাৰ আছে এই খনিজ সম্পদবিলাক আমি অতিক ব্যৱহাৰ অধিক ব্যৱহাৰ কৰিছোঁ নেকি আমি এক্সেচিভলি ইউজ কৰিছোঁ নেকি আমি ভৱিষ্যত প্ৰজন্মলৈ সেই সম্পদসমূহ এৰি থৈ যাব পাৰিম নে না নোৱাৰোঁ এইটো এটা ডাঙৰ সমস্যা কিয়নো অতীতত আমাৰ যিসকল আছিল পূৰ্বজ তেওঁলোকে যথেষ্ট কষ্ট কৰি আমাৰ কাৰণে সম্পদ নিৰ্মাণ কৰি গৈছে সেই সম্পদ ব্যৱহাৰ কৰিছোঁ আৰু আমি ভাবিছোঁ যে আমি বিকশিত হৈছোঁ আমি আজি এটা সুখৰ সুন্দৰ জীৱন নিৰ্বাহ কৰিবলৈ সক্ষম হৈছোঁ কিন্তু সেই সুখ আৰু সেই ঐশ্বৰ্য আমি আমাৰ ভৱিষ্যত প্ৰজন্মলৈ এৰি যাব পাৰিম নে নোৱাৰিম গতিকেই অৰ্থনীতি এখনৰ ডাঙৰ এটা সমস্যা হৈছে মূল সমস্যাৰ পৰা যিটো সমস্যাৰ সৃষ্টি হৈছে সেই সমস্যাটো হৈছে যে কিদৰে বহন ক্ষমতাযুক্ত উন্নয়ন আহৰণ কৰা যায় বহন ক্ষমতাযুক্ত উন্নয়ন অৰ্থাৎ যি উন্নয়ন আজিৰ পুৰুষেও উপভোগ কৰিব আৰু ভৱিষ্যত প্ৰজন্মলৈকেও এৰি থৈ যাব যাক ইংৰাজীত কোৱা হয় ছাষ্টেইনেবল ডেভেলপমেণ্ট এই উন্নয়ন কি ধৰণে বহন ক্ষমতাযুক্ত কৰিব পৰা যায় সেইটোৱে হৈছে অৰ্থনীতি এখনৰ মূল সমস্যাৰ ৰূপ আজিৰ দিনত আজিৰ আধুনিক অৰ্থনীতি এখনৰ কাৰণে গতিকে আমি দেখিলোঁ যে প্ৰথমতেই যি আমাৰ পৰম্পৰাগতভাৱে অৰ্থনীতি এখনে সমস্যা মুখামুখি হ'বলগীয়া হৈছিল প্ৰধান যি তিনিটা সমস্যা সময় যোৱাৰ লগে লগে এই সমস্যাবিলাকৰ ৰূপ সলনি হৈ হৈ গৈ আছে এটা সময়ত হয়তো ভাত কাপোৰ আৰু বাসস্থানৰ সমস্যা সমাধানেই অৰ্থনীতি এখনৰ মূল বিষয় আছিল এতিয়া দেশখন উন্নত দেশেই হওক বা উন্নয়নশীল দেশেই হওক তেওঁলোকৰ উন্নয়নৰ প্ৰক্ৰিয়া অব্যাহত ৰাখি এই উন্নয়ন কিদৰে ভৱিষ্যতলৈ আগবঢ়াই লৈ যাব পৰা যায় সেইটোৱে অৰ্থনীতিখনৰ এটা প্ৰধান সমস্যাত পৰিণত হোৱা বুলি ক'ব পাৰি অৰ্থনীতিখনে কি কি উৎপাদন কৰিব আৰু কোন ধৰণৰ বস্তু কিমান পৰিমাণত উৎপাদন কৰিব সেইটো এটা চিন্তাৰ বিষয় হৈ পৰে যিহেতু অৰ্থনীতি বিজ্ঞানত এটা সুন্দৰ বিশ্লেষণ আগবঢ়োৱা হৈছে উৎপাদন সম্ভাবিতা ৰেখাৰ জৰিয়তে যাক ইংৰাজীত প্ৰডাকশ্যন পচিবিলিটি কাৰ্ব বুলি কোৱা হয় উৎপাদন সম্ভাবিতা ৰেখাত সাধাৰণতে দুই ধৰণৰ বস্তু যদি থাকে ধৰি লোৱা হ'ল দুটা বস্তু আমি ৱাই আৰু এক্স বস্তু উৎপাদন কৰিম বা অৰ্থনীতিখনে দুটা বস্তু উৎপাদন কৰিব এতিয়া এইটো এটা জনা কথা যিহেতু সীমিত সম্পদ সেই সীমিত সম্পদেৰে যদিহে এক্সৰ উৎপাদন বঢ়াব খোজে তেতিয়াহ'লে ৱাইৰ উৎপাদন কমাবলগীয়া হয় এইটো চিত্ৰত আমি যদি দেখিছোঁ যে ইয়াত যদি ৱাই ফ'ৰ উৎপাদন কৰিছে তেতিয়াহ'লে এক্স থ্ৰী উৎপাদন হ'ব কিন্তু ৱাইৰ উৎপাদন যদি কমোৱা হয় ৱাই থ্ৰী কৰা হয় তেতিয়াহ'লে এক্স ফ'ৰ উৎপাদন কৰিব পৰা যায় এইটোক কোৱা হয় উৎপাদন সম্ভাৱিতা ৰেখা বা প্ৰডাকশ্যন পচিবিলিটি কাৰ্ব এই বিশ্লেষণটো অনাৰ অৰ্থ হৈছে এইটোৱে যে দেশত যি সম্পদ আছে এই সম্পদসমূহৰ ব্যৱহাৰ এটা উচিত ব্যৱহাৰ উচিত হিচাপৰ জৰিয়তে কৰা ভাল যাৰ জৰিয়তে দুটা কথা নিশ্চিত হয় এটা হৈছে যিখিনি সম্পদ আছে সেই সম্পদখিনি সুন্দৰভাৱে ব্যৱহাৰ হয় আৰু দক্ষতাৰে ব্যৱহাৰ হয় আৰু দ্বিতীয়তে এই সম্পদ ব্যৱহাৰৰ জৰিয়তে দেশত সম্পদৰ নিয়োগ নিশ্চিত হয় সম্পদৰ নিয়োগ নিশ্চিত লগতে দক্ষতাপূৰ্ণ উৎপাদন আৰু লগতে যিটো আমাৰ ছেটিছফেকশ্যন বা সন্তুষ্টি লাভ এই গোটেইখিনি কথা উৎপাদন সম্ভাবিতা ৰেখাই বিশ্লেষণ কৰে আৰু ই সুন্দৰকৈ দেখুৱায় যে সামগ্ৰীসমূহৰ কি ধৰণে নিৰ্বাচন কৰিব দুটা ভাগত দুটা সংহতি বেলেগ বেলেগ সংহতি থাকিব পাৰে ইয়াক আগবাঢ়ি ই আগবাঢ়িও যাব পাৰে ই তললৈও আহিব পাৰে এই ৰেখাবিলাক কিন্তু এটাই ইয়াৰ বৈশিষ্ট্য যে ই উৎপাদন সম্ভাৱিত ৰেখাবিলাক কি হয় যে ইহঁত পেৰেলে হয় সমান্তৰাল হয় আৰু সমান্তৰালকৈ এইটোৱেই বুজায় যে এটা বস্তু যদি অধিক উৎপাদন কৰিব খোজে তেতিয়াহ'লে দ্বিতীয় এটা বস্তু ছেক্ৰিফাইচ কৰিবলগীয়া হয় বা ত্যাগ কৰিবলগীয়া হয় তেতিয়াহে সম্পদৰ সদ্বৱহাৰ হয় গতিকে অৰ্থনীতি এখনৰ আগত যিহেতু আমি জানো যে উৎপাদন উৎপাদনৰ পিছত কি হ'ব যে উৎপাদনৰ পিছত ভোগ ভোগৰ পিছত যদিহে ভোগ গোটেইখিনিলৈ নাযায় তেতিয়াহ'লে সঞ্চয় সঞ্চয়ৰ পিছত বিনিয়োগ বিনিয়োগ এইকাৰণে দৰকাৰ হয় যাতে ভৱিষ্যতৰ কাৰণে মূলধন গঠন কৰিব পৰা যায় গতিকে অৰ্থবিজ্ঞানত এই প্ৰশ্নটোৰ লগত কি কি উৎপাদন কৰা হ'ব তাৰ বিশ্লেষণৰূপে উৎপাদন সম্ভাৱিতা ৰেখাৰ উদ্ভাৱন কৰা হৈছে আৰু এই বিশ্লেষণটোৱে সুন্দৰকৈ সম্পদৰ ব্যৱহাৰৰ ক্ষেত্ৰত আলোকপাত কৰিবলৈ সক্ষম হৈছে